এতিয়াৰ পৰা ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দ্বিতীয় বিবাহ কৰাব নোৱাৰিব আৰু যদিহে দ্বিতীয় বিবাহ কৰায় তেনেহলে চাকৰিৰ পৰা বাধ্যতামূলকভাৱে অৱসৰ গ্ৰহণ কৰিব লাগিব ৰাজ্য চৰকাৰে কৰিছে এই বিশেষ ঘোষণা আৰু কোনো চৰকাৰী কৰ্মচাৰীয়ে যদি দ্বিতীয় বিবাহ কৰায় তেনেহলে তেওঁক বাধ্যতামূলক অৱসৰ প্ৰদান কৰা হ'ব দ্বিতীয় বিবাহৰ ক্ষেত্ৰত দিশপুৰৰ অনুমতি ল'ব লাগিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে কোনো স্বামীয়ে স্ত্ৰী জীয়াই থকা অৱস্থাত কৰাব নোৱাৰিব দ্বিতীয় বিবাহ একেদৰে কোনো মহিলায়ো স্বামী জীয়াই থকাৰ অৱস্থাত কৰাব নোৱাৰিব দ্বিতীয় বিবাহ চৰকাৰৰ এই নিৰ্দেশ উলংঘা কৰিলেই যাব পাৰে চাকৰি ৰাজ্য চৰকাৰে জাৰি কৰা এই নিৰ্দেশৰ পিছতে হয়তো বিপাঙত পৰিব পাৰে বহু চৰকাৰী কৰ্মচাৰী কিয়নো দ্বিতীয় বিবাহ কৰাৰ যদি কোনোবাই মন মেলিছে তেনেহলে দিশপুৰৰ আগতীয়া অনুমতি ল'ব লাগিব অন্যথা চাকৰি হেৰুৱাব পাৰে মুহূৰ্ততে ৰাজ্য চৰকাৰৰ এই নিৰ্দেশৰ পিছতে আৰম্ভ হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ কিন্তু চৰকাৰৰ এই সিদ্ধান্ত কঠোৰভাৱে মানিব লাগিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে অন্যথা যাব পাৰে চাকৰি এতিয়াৰ পৰা ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দ্বিতীয় বিবাহ কৰাব নোৱাৰিব আৰু যদিহে দ্বিতীয় বিবাহ কৰায় তেনেহলে চাকৰিৰ পৰা বাধ্যতামূলকভাৱে অৱসৰ গ্ৰহণ কৰিব লাগিব ৰাজ্য চৰকাৰে কৰিছে এই বিশেষ ঘোষণা আৰু কোনো চৰকাৰী কৰ্মচাৰীয়ে যদি দ্বিতীয় বিবাহ কৰায় তেনেহলে তেওঁক বাধ্যতামূলক অৱসৰ প্ৰদান কৰা হ'ব দ্বিতীয় বিবাহৰ ক্ষেত্ৰত দিশপুৰৰ অনুমতি ল'ব লাগিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে কোনো স্বামীয়ে স্ত্ৰী জীয়াই থকা অৱস্থাত কৰাব নোৱাৰিব দ্বিতীয় বিবাহ একেদৰে কোনো মহিলায়ো স্বামী জীয়াই থকাৰ অৱস্থাত কৰাব নোৱাৰিব দ্বিতীয় বিবাহ চৰকাৰৰ এই নিৰ্দেশ উলংঘা কৰিলেই যাব পাৰে চাকৰি ৰাজ্য চৰকাৰে জাৰি কৰা এই নিৰ্দেশৰ পিছতে হয়তো বিপাঙত পৰিব পাৰে বহু চৰকাৰী কৰ্মচাৰী কিয়নো দ্বিতীয় বিবাহ কৰাৰ যদি কোনোবাই মন মেলিছে তেনেহলে দিশপুৰৰ আগতীয়া অনুমতি ল'ব লাগিব অন্যথা চাকৰি হেৰুৱাব পাৰে মুহূৰ্ততে ৰাজ্য চৰকাৰৰ এই নিৰ্দেশৰ পিছতে আৰম্ভ হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ কিন্তু চৰকাৰৰ এই সিদ্ধান্ত কঠোৰভাৱে মানিব লাগিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে অন্যথা যাব পাৰে চাকৰি